প্রিয়শ্রী পুনৰবাৰ আপোনালোক সকলোকে মনদীপছৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আমাৰ যিহেতু এইটো এই চেনেলটোত আমি ট্ৰেভেলিং ব্লগবিলাক দিম, তো সেইটো কাৰণে আমি দিল্লী ট্ৰিপ গ'লোঁ আৰু এতিয়া আমি পূজাত এবাৰ স্পেচিয়েলি গৈ আছোঁ কলকাতা, ফেমাছ ফৰ দুৰ্গা পূজা। আৰু এতিয়া আমি এয়াৰপৰ্টলৈ গৈ আছোঁ আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক, ক'ত থাকোঁ, কি কৰোঁ, আমি গাড়ী কেনেকৈ থৈ যাম এয়াৰপৰ্টত, তো গোটেইখিনি আপোনালোকক দেখাম। গতিকে আহক ভিডিঅ'টোত মোৰ লগত শেষলৈকে দেখাম। আমি এতিয়া খানাপাৰা পালোহি আৰু ইয়াৰ পৰা এয়াৰপৰ্টলৈ 24 কিলোমিটাৰ আছে, পামগৈ আৰু, বেছি সময় নাই। আৰু যিহেতু আজি ষষ্ঠী, তাতে দুৰ্গা পূজা বুলি হয়তো সকলোৱে ঘৰলৈ গৈছে বা বজাৰ কৰিবলৈ ওলাই আহিছে, সেইকাৰণে হয়তো বহুত ট্ৰেফিক জাম হৈছে আজি। আৰু ঠিকেই নহওক, আৰু বেছি বাট নাই, আমি গৈ পামগৈ। যিসকলৰ নিজৰ প্ৰাইভেট গাড়ী আছে বা যেতিয়া আমি ফ্লাইটত ক'ৰবালৈ যাওঁ যে আমাৰ খুব চিন্তা হয় যে আমি গাড়ীখন ক'ত থৈ যাম বা অনা নিয়া কৰিবলৈ কাৰণে অসুবিধাৰ সন্মুখীন হয়, তো তেওঁলোকে নিশ্চিন্তভাৱে তেওঁলোকৰ গাড়ীখন লৈ গৈ এয়াৰপৰ্টত থৈ যাব পাৰিব। আৰু এয়াৰপৰ্টত তেওঁলোকে পাৰ নাইট 200 টকাকৈ চাৰ্জ কৰে, 200, আৰু তাত ধুনীয়াকৈ গাড়ীখন থৈ গ'লে আপোনাৰ গাড়ীখনো ছেফটি হ'ল, আপুনিও নিশ্চিন্ত হৈ ফুৰি আহিব পাৰিব। তাত চাবিটো জমা দি থৈ যাব লাগিব আৰু তেওঁলোকে এখন ৰিচিপ্ট দিব, ৰিচিপ্টখন লগত ৰাখিব, ঘূৰি আহি পেলাই ৰিচিপ্টখন তেওঁলোকক জমা দিলে গাড়ী চাবিটো দিব আৰু আপুনি ধুনীয়াকৈ আহিব পাৰিব। আমি এবাৰ প্ৰথম থৈ গৈছিলোঁ, আমাৰ খুব ভাল এক্সপিৰিয়েঞ্চ, গাড়ীখন যেনেকৈ থৈ গৈছিলোঁ তেনেকৈয়ে খুব ধুনীয়াকৈ আছে। আৰু এতিয়া আমি এয়াৰপৰ্টত সোমাওঁ, এয়া দেখিছেনে, এইখন আমাৰ গাড়ীখন। আৰু ইয়াতে যিমান গাড়ী লাইন পাতি আছে এইবিলাক চব আপোনাৰ সকলোৰে নিজৰ নিজৰ প্ৰাইভেট গাড়ী, এনেকৈ থৈ গৈছে ইয়াত, যিহেতু সদায় কাৰোবাক অনা নিয়া কৰিবলৈ কাৰণে ক'বলৈ অলপ অসুবিধা হয়। আৰু ইয়াত এনেকেই গাড়ীবিলাক থৈ গৈছে আৰু এতিয়া আমি চেক ইন কৰিম, যিহেতু আমাৰ টাইম হ'ল, বেছি সময় নাই। বলক এতিয়া আমি এয়াৰপৰ্টৰ ভিতৰলৈ যাওঁ। আমাৰ ফ্লাইটখন আজি আধা ঘণ্টা ডিলে হ'ল, সেইকাৰণে অকণমান টাইম এয়াৰপৰ্টতে বহিলোঁ, চাহ খালোঁ, আড্ডা মাৰিলোঁ। এতিয়া আৰু গৈ থাকোঁ আৰু কলিকাতাত লেণ্ড কৰি আমি ক'ত থাকোঁ, কোনটো কোনখন হোটেলত থাকোঁ, ৰুমবোৰ কেনেকুৱা দেখাই আছোঁ, আৰু এতিয়া ফ্লাইটত উঠিবলৈ লাইন পাতি ৰৈ আছোঁ। এফালে চোৱা, ট্ৰাই কৰি দিয়ে। আৰু এতিয়া আমি ফ্লাইটত উঠিম, এখন দেখিছেনে, ইণ্ডিগো এয়াৰৱেজ, এনেকৈ উৰিব। আৰু এতিয়া আমি ফ্লাইটত আহি বহিলোঁ আৰু এতিয়া চবতকৈ ভাল লগা দৃশ্যটো হৈছে, আপোনালোক দেখাই আছোঁ চাওক, এইটো। আৰু ফ্লাইটটো ওপৰত উঠি, বিশেষকৈ ৰাতি জাৰ্ণি যে, খুব ভাল লাগিলে চাই। আৰু এতিয়া আমি কলকাতাত লেণ্ড কৰিলোঁ, লৈ পেলাই এতিয়া আমাৰ লাগেজৰ কাৰণে আমি ৰৈ আছোঁ। আৰু মই তাত নিজৰ চাউণ্ডটো যদি ৰেকৰ্ডেড ভইচ সেইটো কাৰণে দিছোঁ, কাৰণ বহুত ক্ৰাউডেড আছিলে তাতে, সেইকাৰণে মই ৰেকৰ্ডেড ভইচ দিছোঁ যাতে কথাখিনি বুজি পোৱাত আপোনালোকৰ সুবিধা হয়। আৰু এতিয়া উবেৰ এখন বুক কৰোঁ, বুক কৰি পেলাই আমি হোটেল যাব লাগিব, যিহেতু আমি এতিয়া সময় প্ৰায় 11:30 বাজিছে আৰু বহুত দেৰি হৈ গ'ল আচলতে ফ্লাইটখন ডিলে হোৱাৰ কাৰণে। আৰু এতিয়া আমি ইয়াতে এয়াৰপৰ্টৰ বাহিৰত আহি উঠিলোঁ, উঠি পেলাই এতিয়া গৈ আছোঁ আমাৰ হোটেলখনলৈ। আচলতে আমি য'ত আছোঁ সেইখন হোটেল এণ্ড ৰিজৰ্টছ হয়, LBD হোটেলছ এণ্ড ৰিজৰ্টছ বুলি নামটো আছে। আৰু আমি এতিয়া তাতে গৈ আছোঁ, সেইখন আছে কাজবাট কলকাতাৰ। আৰু জেগাখিনি খুব ধুনীয়া,
আৰু এতিয়া মই আপোনালোকক দেখাম মই booking.com বুক কৰিছিলোঁ আৰু প্ৰাইচটোতো ৱৰ্থ ইট হয় বেছি কষ্টলি নহয় আৰু ব্ৰেকফাষ্ট ইনক্লুডেড আছে আৰু বহুতখিনি তেওঁলোকে দিছে সুইমিং পুল আছে ৰিজৰ্টখনত আৰু খুব ধুনীয়া পৰিৱেশটো আচলতে মই এতিয়া আপোনালোকক দেখাম এতিয়া অলপ কলকাতা টাউনখন চাই লওঁ আহক আমি এতিয়া হোটেলখন আহি পালোঁ আৰু বলক হোটেলখনৰ ৰুমটো দেখাওঁ আপোনালোকক কালি ৰাতি যিহেতু বহুত দেৰি হৈ গ'ল সেইকাৰণে আজি মৰ্ণিঙে বনাইছোঁ কাৰণ দিনত ভিউবিলাক খুব ধুনীয়াকৈ দেখি আৰু ৰুমটোত সোমাই লেফ্ট ছাইডে এখন টেবুলৰ নিচিনা ডেস্ক আছে তাতে বস্তু চস্তু থ'ব পাৰি আৰু ৰাইট ছাইডে এখন চোফা কাম বেড এখন ধুনীয়া ছিংগল বেড এজন মানুহ ধুনীয়াকৈ শুব পাৰে আৰু লগত এখন সৰু চেণ্টাৰ টেবুল আৰু এফালে এখন ডাইনিং আৰু লগত আছে এইটো ফ্ৰিজ এটা সৰু ফ্ৰিজ আৰু তেওঁলোকে বহুত বস্তু দিছে ৰুমটোত আচলতে ধুনীয়া আৰু থাকিবৰ কাৰণে বহুত কমফৰ্টেবল আৰু এইটো এটা জাগ ইলেক্ট্ৰিক জাগ লগতে চাহপাত চেনিও দি দিছে চাহ বনাই খাবৰ কাৰণে এইটো অ'ভেন আৰু এইফালে মই আপোনালোকক দেখাম এতিয়া সেইকেইখন খুলি দিলেই আচলতে খুব ধুনীয়া এটা ভিউ দেখি পায় আৰু ভিউটো হৈছে এইটো এটা ছুইমিং পুল ৰিজৰ্টখনৰে হয় ছুইমিং পুলটো লগতে আপোনাৰ টেবুল চকী আছে তাত বহি কথা চথা পাতিব পাৰি খুব ধুনীয়া আৰু লগতে ৰেষ্টুৰেণ্টখনো আছে তাতে বহি পেলাই অৰ্ডাৰ দি খাওঁ বুলি ক'লেও আপোনালোকে খাব পাৰে আৰু এতিয়া এইবোৰ সৰু সৰু ফ্লাৱাৰ পট আচলতে ইয়াতে এটা জেগা আছে বিষ্ণুপুৰ মাৰ্কেট বুলি কয় তাতে পায় আমি যিহেতু যাবলৈ কাৰণে পূজাৰ কাৰণে বন্ধ থাকিলে মাৰ্কেটটো তাতে খুব ধুনীয়া ধুনীয়া এনেকুৱা সৰু সৰু ফ্লাৱাৰ পট পায় আৰু এইটো হৈছে আমাৰ বেডৰুম আৰু এখন বিছনা ফ্ৰণ্টতে এটা টিভি এটা আছে আৰু এফালে এইটো ৱাৰ্ড্ৰব আৰু জোখৰ বস্তুখিনি আছে লাগতিয়াল বস্তুখিনি আছে খুব ধুনীয়া আৰু খুব চাফা হোটেলখন বা ৰিজৰ্টখন খুব চাফা সেইটো কাৰণে বেছি ভাল লাগিছে আচলতে আৰু এইটো ৱাৰ্ড্ৰব আৰু ৱাৰ্ড্ৰবত ইম্পৰ্টেণ্ট কথা এটা লকাৰ দি দিছে কাৰণ আমি যিহেতু ট্ৰেভেলিঙত গ'লে লগত কেছ পইচা থাকে বা জুৱেলাৰিজ থাকে ইম্পৰ্টেণ্ট ডকুমেণ্টছ থাকে তো তাত ধুনীয়াকৈ আপোনালোকে ৰাখিব পাৰিব খুব কম হোটেলত দিয়ে লকাৰ তেওঁলোকে দিছে ভাল লাগিছে আৰু এইফালে দি গৈ মই আপোনালোকে দেখাম যে বেলকনিখন এখন হৈছে বেলকনি আৰু বেলকনিৰ পৰাও ধুনীয়াকৈ ছুইমিং পুলটো দেখি থাকে সেইটো ছুইমিং পুল আৰু খুব ধুনীয়া আচলতে পৰিৱেশটো আৰু থকা জেগাখিনি খুব নিৰিবিলি ভাল লাগিলে থাকি আৰু এয়া হৈছে ৰুমটো আৰু এতিয়া মই দেখাম আপোনালোকক বাথৰুমটো আৰু এইফালেদি সুন্দৰজাক খুলিলে বাথৰুমটো আছে আৰু এইটো বেচিন এইফালে ধুনীয়াকৈ আছে বস্তুবিলাক টাৱেলো দিয়া আছে আৰু বাথৰুমটো ডাঙৰ যথেষ্ট মানে প্ৰাইচটো চাই বহুত ভাল হৈছে বস্তুখিনি আৰু খুব ধুনীয়া আচলতে আৰু ইমানটোৱে আছিলে হোটেলখনৰ ভিডিঅ' আৰু এতিয়া মই দেখাই আছোঁ এখন ৰিজৰ্টখনৰ ৰেষ্টুৰেণ্ট এখন LBD হোটেলছ এণ্ড ৰিজৰ্টছৰ ৰেষ্টুৰেণ্টখন ইয়াত আপোনালোকে এনেও কলকাতাৰ মানুহে আহি খাব পাৰে দিনত ধুনীয়া ৰেষ্টুৰেণ্টখন আৰু এতিয়া এফালেদি আমি সোমাই গৈ ৰেষ্টুৰেণ্টখন পাম আৰু আমাৰ যিহেতু বাফে ছিষ্টেম আছিলে গতিকে এফালেদি আমি সোমাই গ'লোঁ আৰু সোমাই পেলাই এখন ৰেষ্টুৰেণ্ট হ'ল এটা বহুত ডাঙৰ এৰিয়া আমি মৰ্ণিং ব্ৰেকফাষ্ট কৰিবলৈ কাৰণে আহোঁ ইয়াতে আৰু এতিয়া সেয়া চাওকচোন ইয়াতে লগোৱা আছে পুৰি আলু পৰঠা সদায় বেলেগ বেলেগ থাকে কিবাকিবি ডিম কল চাহ এক্সেট্ৰা এক্সেট্ৰা আৰু এতিয়া আমি লৈ পেলাই ব্ৰেকফাষ্ট কৰি আৰু এতিয়া ব্ৰেকফাষ্ট কৰি পেলাই ওলাই ছুইমিং পুলটো ফালে গৈ আছোঁ এইটো হৈছে হোটেলখনৰ বাহিৰৰ এৰিয়াটো ৰিজৰ্টখনৰ এইটো ছুইমিং পুল এইবিলাক ধুনীয়া ধুনীয়া ফুলৰ টাব লগোৱা আছে আৰু এইটো হৈছে ছুইমিং পুলটো আৰু এইখিনি আমি অকণ বহিম এতিয়া বহি কথা চথা পাতিম চাহ কাপ খাওঁ আৰু সিমানেই আৰু খুব ভাল লাগিলে ৰিজৰ্টখন হোটেলখন আৰু ব্যৱহাৰটো খুব ভাল ষ্টাফৰ খুব ধুনীয়াকৈ তেওঁলোকে গাইড কৰিছে আমি গৈ পোৱা ইমান দেৰি হৈছে যদিও আৰু সেইটো আমাৰ ৰুম গৈ পোৱা ইমান দেৰি হৈছে যদিও তেওঁলোকে খুব ধুনীয়াকৈ আমাক মানে ৰৈ আছে
ৰুম চুম চাফা কৰি থৈছে, খুব ভাল লাগিলে। আৰু যিসকলে কলকাতা যাব, এখন ৰিজৰ্টত যাব, থাকিব পাৰিব, আগতীয়াকৈ booking.com বুক কৰি ৰাখিব খালি, তাত ৰুম এভেইলেবল খুব কম থাকে। আৰু এইখন হৈছে 4th floor পৰা এখন সৰু বাৰ তেওঁলোকে ইয়াতে বনাই আছে, কমপ্লিট হোৱা নাই আচলতে, তেওঁলোকৰ লাইচেঞ্চ অহা নাই কাৰণে অপেন কৰা নাই, কিন্তু অলৰেডি বনাই মেলি হৈ গ'ল। খুব ধুনীয়া জেগাটো চাওকচোন, ইয়াৰ পৰা কলকাতা টাউনখনো দেখি ইমান ধুনীয়া, ঠাণ্ডা নিৰিবিলি এটা পৰিৱেশ। আৰু এইখন বাৰ হ'ব তেওঁলোকৰ। আৰু এতিয়া আমি আপোনালোকক যিমান পাৰো ভালকৈ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এয়া দেখিছানে, এয়া ধুনীয়া ধুনীয়া ফুলৰ টাব লগোৱা আছে, এইটো চাগে এটা ফাউণ্টেইন হ'ব মেবি। আৰু এইফালে বহিবলৈ অলপ জেগা ৰাখিছে তেওঁলোকে খুব ধুনীয়াকৈ, আচলতে খুব ধুনীয়া ৰিলেক্স হ'বৰ কাৰণে, খুব ধুনীয়া জেগা, খুব ধুনীয়া পৰিৱেশ। আৰু এয়া কলকাতা টাউনখন। আৰু হোটেলখনৰ বিষয়ে বেছি একো নকওঁ, আপোনালোকে আহিব, নিজে থাকিব আৰু ভাল পাব। আৰু এতিয়া হওক আমি চাওঁ হোটেলখনৰ ভিডিঅ'টো শেষলৈকে। আৰু এইখন হোটেলখনৰ বাহিৰটো, আৰু বাহিৰৰ পৰা এবাৰ গোটেই হোটেলখন আপোনালোকক দেখাওঁ। আৰু আজিৰ ভিডিঅ'টো বেছি সময় নাই, ইমানতে শেষ কৰিম। আৰু নেক্সট ব্লগ কলকাতাৰ পূজাৰ ওপৰত মই আকৌ আপলোড কৰিম। আৰু এইখন হৈছে হোটেলৰ বাহিৰটো, ইয়াত পাৰ্কিঙৰ কাৰণে খুব ধুনীয়া সুবিধা আছে, এইখন ৰেষ্টুৰেণ্টখন আৰু চব বস্তুৰ লগতে ওচৰতে ওচৰতে, ভাল লাগে সেইকাৰণে, বেছি দূৰ যাবলগীয়া নহয়। আৰু এইখন হোটেলখনৰ এখন কানেক্টিং ব্ৰিজ আছে। আৰু আজিৰ ভিডিঅ'টোত ইমানেই আছিলে, ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।